124 নং মার্ঘেরিটা বিধানসভা সমষ্টি পুনৰ বিজেপিৰ দখললৈ যোৱাৰ সম্ভাৱনা হৈ পৰিছে আৰু যে বিজেপিৰ প্ৰাৰ্থী ভাস্কৰ শৰ্মা তেওঁৰ সমৰ্থকসকলৰ মাজত কাৰ্যালয়ত যথেষ্ট আনন্দ উল্লাস পৰিলক্ষিত হৈছে মই তেওঁৰ কাষ চাপিবৰ কাৰণে চেষ্টা কৰিম আৰু যি এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে তেওঁৰ সমৰ্থকসকলৰ মাজত আৰু ইয়াত প্ৰায় ছগৰাকীকৈ প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু দ্বাদশ ৰাউণ্ডৰ অন্তত ভাস্কৰ শৰ্মাই 30,000 ভোটৰ ব্যৱধানত আগবাঢ়ি আছে আৰু প্ৰায় জয় নিশ্চিত হৈ পৰিছে আপোনাক শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে আৰু কি ক'ব সমগ্ৰ ৰাজ্যবাসী পুনৰবাৰ আপুনি বিধায়ক হোৱা হ'বলৈ আগবাঢ়ি আছে হয় সংবাদ জগতক মই প্ৰথমতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ সমগ্ৰ অসমত আপোনালোকে জানে আজি বিধানসভাৰ কাউণ্টিং চলি আছে সমগ্ৰ অসমত ভাৰতীয় জনতা পাৰ্টীয়ে চৰকাৰ গঠন কৰিবলৈ গৈ আছে গতিকে আমি ভাবোঁ ভাৰতীয় জনতা পাৰ্টীত ৰাইজে আস্থাত লৈছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি অসমত উন্নয়ন হোৱাটো ৰাইজে বিচাৰিছে গতিকে তাৰে প্ৰতিফলন আজি ঘটিছে আপোনালোকে দেখিছে মাৰ্ঘেৰিটা সমষ্টিটো সমূহ ৰাইজক মই ধন্যবাদ জনাইছোঁ তেখেতসকলে 2016 চনতে মোক বিপুল ভোটত জয়ী কৰাই পেলাই মাৰ্ঘেৰিটা সমষ্টিত পৰিচালনা কৰিবলৈ মোক দায়িত্ব দিছিলে আজি 2021 চনতো ভাৰতীয় জনতা পাৰ্টী হৈ পেলাই মোক প্ৰাৰ্থিত্ব প্ৰদান কৰিছিলে আৰু সমগ্ৰ 3টা মৌজা ৰাইজে পূৰ্ণ সমৰ্থন দি পেলাই আজি 11টা ৰাউণ্ডতে 27,000 ভোটত মোক লিড ল'বলৈ সক্ষম কৰাইছে ৰাইজৰ আশীৰ্বাদ হয় ৰাইজে আস্থাত লৈছে ৰাইজৰ হৈ মই কাম কৰি আছিলোঁ আৰু ৰাইজৰ হৈ মই কাম কৰি গৈ থাকিম আৰু 2016 চনত আপুনি প্ৰায় 25,000 ভোটৰ ব্যৱধানত জয়ী হৈছিল এতিয়া কিন্তু দ্বাদশ ৰাউণ্ডৰ অন্তত আপুনি 30,000 ভোটৰ ব্যৱধানত আগবাঢ়ি আছে এই দিশটোৱে আচলতে কি সূচাইছে হয় এইটো মই ক'বলৈ গ'লে সৰ্বপ্ৰথম মই 2016 চনত মাৰ্ঘেৰিটাত বিধায়ক হ'বলৈ সুযোগ পাইছিলোঁ ৰাইজৰ আশীৰ্বাদত মই বিধায়ক হৈছিলোঁ কিন্তু আজি 2021 চনত ৰাইজে ইমানেই মোক আস্থাত ল'লে ৰাইজে ইমানেই মই কৰা কামখিনি ভাল পালে সেই প্ৰতিফলনটো আজি ঘটিছে এই ৰাইজে চৰকাৰ বনায় ৰাইজে চৰকাৰ গিৰায় আপোনালোকে হয়তো জানে সেইকাৰণে ৰাইজৰ আশীৰ্বাদ মোৰ মূৰত আছে আৰু ৰাইজৰ আশীৰ্বাদ লৈ মাৰ্ঘেৰিটা বাকী ৰাইজৰ আশীৰ্বাদ লৈয়ে সমগ্ৰ মাৰ্ঘেৰিটা উন্নয়নৰ দিশটো মই আগবঢ়াই যাম অনাগত দিনত ভাস্কৰ শৰ্মাৰ বিধায়ক ৰূপে ন কৰ্মসূচী কেনেকুৱা ধৰণৰ হ'ব আপোনালোকে চব চৰকাৰে যেনেকৈ আঁচনি দিছে আমি তেনেকুৱা ৰূপায়ণ কৰিম ভাৰতীয় জনতা পাৰ্টীয়ে যিখিনি নিৰ্দেশ দিয়ে সেইখিনি কাম কৰিম আৰু মোৰ নিজৰ পূৰ্ণ চেষ্টাটো থাকিব মুখ্যমন্ত্ৰী ডাঙৰীৰ লগত আলোচনা কৰি বিভিন্ন শিতানত বিভিন্ন সময়ত মই এই মাৰ্ঘেৰিটা উন্নয়নৰ দিশে বিভিন্ন পৰ্যায়ত কৰ্মসূচী লৈ পেলাই মই আহিব পাৰোঁ আৰু বিভিন্ন উন্নয়নৰ দিশটো মই আগবঢ়াই লৈ যাব পাৰোঁ সেইটো মই পূৰ্ণ সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত দাবী কৰিম আৰু দাবী কৰি পেলাই মাৰ্ঘেৰিটা সমষ্টিত বিপুল ৰাইজে ভোট দি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হিচাপে মোক জিকোৱাৰ কাৰণে আপুনি অধিককৈ অধিক আঁচনি মাৰ্ঘেৰিটা সমষ্টিত দিব লাগিব অধিককৈ অধিক পুঁজি দিব লাগিব বুলি মই নিশ্চয় অসম চৰকাৰক দাবী কৰিম আৰু এটা ৰাইজৰ এটা কথা ওলাইছিল যে বুঢ়ীদিহিং মৌজাৰ পৰা ভাস্কৰ শৰ্মাই ভোট নাপাব বা তাত বহুতখিনি সমস্যা আছে চিকিৎসালয়খনৰ পৰা আদি কৰি বহুখিনি ক্ষেত্ৰত সমস্যা আছে কিন্তু এতিয়াও দ্বাদশ ৰাউণ্ডৰ অন্ততঃ 30,000 ব্যৱধান আহি পৰিছে আপুনি জয়ী হৈ আছে আৰু এই যিখিনি হোৱা নাই আচলতে ৰাইজৰ মনোকামনা সেইখিনি আপোনাৰ আপুনি পূৰণ কৰিম বুলি ভাবেনে চক দুষ্ট চক্ৰ ইলেকশ্যনৰ আগত বহুতখিনি কথা উলিয়াইছিলে বুৰিডিং মৌজাত আপুনি ভোট নাপাব বুৰিডিং ৰাইজে আপোনাক বিত্তে কৰিছে সেইটো মই ভবা নাছিলোঁ বিৰোধী পক্ষই উলিয়াইছিলে কিছুমান মোৰ সমৰ্থকে উলিয়াইছিলে কিন্তু মোৰ আস্থা আছিলে ৰাইজৰ প্ৰতি কিয়নো ৰাইজৰ লগত মই সঘনাই বহিছিলোঁ ৰাইজৰ লগত মই আলাপ আলোচনা কৰিছিলোঁ ৰাইজৰ লগত মই বহা উঠা কৰিছিলোঁ আৰু বিভিন্ন সময়ত মই মাৰ্ঘেৰিটাত আহিলে বুৰিডিং মৌজাত মই বেছিকৈ সময় দিছিলোঁ আৰু বুৰিডিং মৌজা পিছ পৰি থাকিব মই নিদিওঁ বুলি মই সংকল্প লৈছিলোঁ গতিকে বুৰিডিং মৌজাক উন্নয়ন কৰাৰ যিটো স্বাৰ্থ মই এই স্বাৰ্থটো পূৰণ কৰিয়ে এৰিম গতিকে 5টা বছৰত মই বুৰিডিং মৌজা যিখিনি উন্নয়ন কৰিলোঁ আৰু যিখিনি থাকি গ'ল সেইখিনি মই নিশ্চয় পূৰ্ণ কৰি পেলাই পূৰ্ণ সমৰ্থন বুৰিডিং মৌজাৰ পৰা মই লৈ পেলাই আকৌ আগবাঢ়ি যাম বুলি মই আশা ৰাখিছোঁ হয় এয়াই আছিল ভাস্কৰ মন্তব্য আৰু 12টা ৰাউণ্ড শেষ হৈছে তথাপিতো 30,000 ভোটৰ ব্যৱধান আহি পৰিছে যদিও জয় প্ৰায় নিশ্চিত হৈ পৰিছে আৰু যিখিনি তেওঁৰ কৰণীয় থাকি গ'ল অনাগত দিনত তেওঁ সেয়া সম্পূৰ্ণ কৰিব বুলি আশ্বাস দিছে আৰু প্ৰতিটো অঞ্চলতে ভাস্কৰ শৰ্মাই যিখিনি আধৰুৱা কাম আছে সেয়াও কৰি যাব বুলি তেওঁ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰু এনেদৰেই দ্বাদশ ৰাউণ্ডৰ অন্ততে যি 30,000 ভোটৰ ব্যৱধান আহি পৰিছে সেই ক্ষেত্ৰত এতিয়া তেওঁৰ সমৰ্থকসকলৰ লগতে কাৰ্যালয়ৰ প্ৰতিজন আনন্দ উল্লাসত মতলীয়া হৈ পৰা পৰিলক্ষিত হৈছে আৰু মাৰ্ঘেৰিটাৰ ভাস্কৰ শৰ্মাৰ বিজেপি কাৰ্যালয়ৰ পৰা ঋতুপৰ্ণ ভূঞা ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত